Debura, debura. আমার কম্পিটিশন চলি আছে, আমি 500 কৰিছোঁ আজি কুম্ভ বাদাম মই নাৰ কৈছোঁ আপোনালোকে জানে। ৰাইজৰ সহায় সহযোগিতাৰে আমি এবাৰ চতুৰ্থ বৰ্ষৰ বাবে পাতিবলৈ সক্ষম হৈছোঁ। ৰাঙা ভাও চাবলৈ আহিছোঁ, আপোনালোকে চাই থাকিব আৰু, তো ভাল নালাগে আৰু। মানাও কি চাব, সেই খাওঁ না, আবা না সেই খাওঁ। তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভাল চাগে, মোৰো আছোঁ আৰু, ভাল হৈছে, বেমাৰো ভাল হৈছে। বাকী আজি আছে আপোনাৰ কম্পিটিশ্যন, আছে তিতাবৰ প্ৰজাপতি শিল্পীৰ মাজত কম্পিটিশ্যন আছে, এনেও চবেই গম পায়ে। আমাৰ নাটক আজি কি সাবিত্ৰী সত্যবান অগ্ৰহণ কৰিমগৈ গোলাঘাটৰ পৰা পদ্মনাভ শিল্পীৰ মাজৰ হৈ। তো ব'লক আজি ভাওনা চানা ভিডিঅ' ভৰাই দিম আৰু। প্ৰথমখন আমাৰ কাকুধাহঁতৰ আছে, এই পাঞ্চজন্য শিল্পীৰ মাজৰ হেৰি কুৰ্মবতাৰ আছে, সেইখনো দেখুৱামগৈ অলপ অলপ ভিডিঅ'। তো আহক আৰু একেবাৰে তাত গৈহে ভিডিঅ'টো ষ্টাৰ্ট কৰিম আৰু, এতিয়া বৰ্তমান আৰম্ভ কৰি পেলাওঁ, আহক আৰু। তো যা যাই মানে আহি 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 পালোহি আমি ভাওনা ঘৰ, এ আছে ইয়াতে হৈছে আপোনাৰ ভাওনা ঘৰ, মানে ভাওনাৰ ফিল্ড, মানে য'ত মানে ভাওনা সভাৰ পাতিছে, এইখনে গেট আপোনাৰ। বৰ্তমান প্ৰথমখন নাটক চলি আছে আমাৰ, দ্বিতীয়খন নাটক। প্ৰথমখন নাটক আপোনাৰ কুৰ্মাৱতাৰ কাকুদাহঁত পাঞ্চজন্য নাট্যগোষ্ঠী দল মালোৱালী। তো বাকী আমাৰখন হৈছে সাবিত্ৰী সত্যবান, মই অগ্ৰহণ গাম। তো বাকী এয়াই আৰু, চাই থাকোঁ। এইফালে সিহঁতৰ ভাওনা আধাআধি নাইজো হ'ব পাৰে দেই, এক অংশ গৈছে হ'ব পাৰে। তো বাকী ব'লক সিহঁতৰ ৰুমৰ পৰা আহোঁগৈ, মেকআপ ৰুমত কোন কোন আছে চাওঁগৈ ব'লক। তো মানে মানে বাকী মেকআপ ৰুমত পালোহি, দেউদাহঁতো আছে, কৰ্মতা চলি আছে, বোলে ৰণুদা মেকআপ কৰি আছে, দেবুদা, দেবুদাই বলি গৈছে, ওলাই হ'লেও দেবুদা, দেবুদা ওলাবলৈ প্ৰৱেশ মাৰিব এতিয়া। ভিডিঅ'ত বহাই দিছোঁ বাৰু দেবুদা ভাগৰ, চাব আপোনালোকে। বাবু, বাবুৱে কি গাইছে, বিকাল গাইছে নে কিবা গাইছে, উপায়। তো মানে এটা ভাওনা ভাল হৈ আছে এতিয়ালৈকে বৰ্তমানলৈকে, আৰু এনেও ভালেই কয় চবে, ভাওনা ভালেই হ'ব। আৰু আজি মানে আৰু আমাৰ চাওনৰ পৰিচালক কেইজন বহি আছে আমাৰ বেনুহঁতৰ। তো এয়াই আৰু, ভাল এটা লাগে এইবোৰতে, নাজাৰ চক নাজাৰা। বাকী ৰণুদা ভাণ্ডাৰ এইফালে কেঁচা ভাইটিক মাৰি আছে, কেঁচাই ৰাহু গাইছে, উপায় অঁ, এই ৰাহু গাইছে। তো আমাৰ ৰণুদাও আছে এইফালে, পাচুৰ্যদা, পাচুৰ্যদা আপোনাৰ শিৱ, বৰ ধুনীয়া লাগিছে, দেখিবলৈ লাগিছে নে গেটআপ কি মজা। তো বোলো এইফালে কাকুদা ওলাই আছে, মানে কি নাৰদৰ ওলাই আছে, বা নাৰদ ওলাব, বোলো কাকুদা গীত শুনোগৈ, বোলো কাকুদাৰ গীত শুনিম, তাৰপিছত কাকুদালৈ আমি কথা পাতিম।
আমাৰ কিতাবৰ কম্পিটিশ্যন চলি আছে, আমি ফাৰ্ষ্ট শ্ব কৰিছোঁ আজি কুম্ভ বঁটা মন আৰ্ট কৰিছোঁ আপোনালোকে জানেই, আৰু এতিয়া প্ৰাঞ্জিতভাৱে কৰিব নেক্সট ছেকেণ্ড শ্ব সাবিত্ৰী সত্যবান, সকলোৱে আশীৰ্বাদ কৰিব আমি যাতে সুন্দৰকৈ পৰিৱেশন কৰিব। বাকী সকলোকে দেখিছে ভাওনা চলিছে, পূৰ্বৱতা চলিছে, বৰ্তমান ভাওনা ধুনীয়া সুন্দৰভাৱে উঠি আছে। বাকী আমাৰ চাউনৰ পৰিচালক দুজন, আমাৰ এইজন চাউনৰ পৰিচালক মেইনকেইজন, আমাৰ যোনকেইজনে নহয় আমাৰ কাম নহয় আৰু বাকী দেখুৱাই চাই থাকিব আৰু। এফালে দুহাই আমাৰ মনোৰঞ্জন, আমাৰ পাৰ্টি মাল, আমাৰ পাৰ্টি এয়া। তো বাকী বোলক আমাৰ ছেক্ৰেটৰীলৈ কথা পাতোগৈ কম্পিটিশ্যনৰ। ৰাইজৰ সহায় সহযোগিতাৰে আমি এবাৰ চতুৰ্থ বৰ্ষৰ বাবে পাতিবলৈ সক্ষম হৈছোঁ। আমাৰ ভাইটি ৰাংগাহঁতো আহিছে, আমাৰ আজি তেওঁলোকৰ দ্বিতীয় দৰ্শনী আছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম তেওঁলোকে ভাল কৰিব, ৰাইজে ভাল বুলি ক'ব, ইমানেই আৰু। সেইজনে আছিলে আমাৰ প্ৰশান্ত দা, মোৰ ভাওনা শিকোৱা গুৰু সেইজনে। তো বাকী এইফালে আমাৰ দেশ ভাণ্ডাৰ, এইফালে সূৰ্য ভাণ্ডাৰ, বৰুণ্ডা বনমালী লাগি হ'ল কামত, মেকআপত। আমিও মাৰিম আৰু এতিয়া লাহে লাহে সকলোৱে। এইফালে দুহাৰো দুহাৰ চলাব ৰিকিয়ে, ৰিকিহঁতো ওলাইছেগৈ আৰু, সকলো ওলাই আছে, চাই থাকক আপোনালোকে। আৰু আজি ভাওনা কৰিও ভাল লাগিব, আৰু চব মানে কি আমাৰ বয়সৰ ল'ৰাটো একদম চব সমবয়সৰ ল'ৰা মানে, আৰু সৰু আছে, ডাঙৰটো কোনো নাই, মই এনেই ডাঙৰ। তাৰপিছত বাকী মানে সেইকাৰণে সৰু মানে একে সময় বয়সৰ লিখা লাগিছে যে ভাল লাগিছে ভাওনাখন কৰি পেলাই, এটা জোচত যাব মানে আজি আৰু পূৰা আৰু। তো তাৰপিছত আমাৰ মেইনজন আমাৰ সপোন দাই, সপোন কাই, সপোন কাই সেইজন ভাওনা চাবলৈ আহিছোঁ আমি ৰাংগাই, বহুত ভাল পাওঁ। ইয়াৰ কিবা চেনেল এটা আছে বকলেন বয় বুলি, সেইটো আপোনালোকে চাই থাকিব। আৰু আজি বৰষুণৰ বতৰ নেচোঁ, ৰাংগা ভাও চাবলৈ আহিছোঁ, আপোনালোকে চাই থাকিব আৰু, তো ভাল নালাগে আৰু। এইফালে বাকী ৰিকিহঁতো ৰেডি। ডাঙৰ কথাটো হ'ল মানে কি বৰষুণ দি দিলে আপোনাৰ ৰাইজ, মানে দপা পিটা বৰষুণ, মানে আপোনাক কি ক'ব, বৰ বেলেগ কষ্টত আছোঁ মানে, গাত পানীও পৰিছে এইফালে আপোনাৰ, মানে বৰ লেতেৰা বৰষুণ দিছে, মানে বেয়া লাগিছে মনটো, মানে সেমেকি গৈছে আৰু, মানে বেয়া এটা লাগে আৰু, এনেকুৱা ভাল এটা নালাগে মানে। বাকী সকলো ওলাওঁ আৰু, কি হ'ব এনে কৰিবই লাগিব। এইফালে বিতুপন সাবিত্ৰী, বিতুপনে গাব, সঞ্জয়দা ইন্দুমতী, সঞ্জয়দাটো কাপোৰ চাপোৰ ওলাই আছে আৰু, বাকী চাই থাকক আৰু। কঞ্চলী সূত্ৰ নাচিছে, বাকী মেকআপ চেকআপ মাৰি হ'ল আৰু, ওলাব লাগে এতিয়া। আজি ইমানকৈ ভিডিঅ' বনাব নোৱাৰিম, গতিকে এদিনটো কমিশ্যন চেটো, বাকী ওলাই আহোঁগৈ আৰু, চাই থাকিব ৰাইজ, বাকী সেয়ে আৰু, চাই থাকিব আৰু, আশীৰ্বাদ কৰিব ভাল হ'লে হয় আৰু, ওলাইছো আৰু দেই। এয়া আমাৰ হৈ গ'ল উগ্ৰহেন প্ৰমুত্তহেন। ৰাইজ কেনেকুৱা হৈছে কমেণ্ট এটা কৰিব, কিতাপটো ভাল হৈছে নাই, আৰু বাকী সেয়ে আৰু, ব'লক জাৰোগৈ আৰু। আৰু আজিকালি ভাওনা ভিডিঅ' ভৰাই নিদিওঁ আকৌ বেয়া নাপাব। তো বাকী চাই থাকক আৰু।
বাকী ৰাইজ আমি মই ওলালোগে আজি মানে কি নিজে ভাল নাৰোঁ যে একেটা অকণমান মানে বেয়া লাগে আৰু এই ভিডিঅ'টো কৰিবলৈ কম্পিটিশ্যন কৰা যে ডেমো হোৱানো বেলেগ কথা বাকী বৰগাইটো ভাওনা ভালেই হ'ল সকলোৱে ভালেই কৈছে বাকী জমৰ আছো চিন্তু চাগে ওলাবলৈ বাকী চাই থাকক আৰু আমাৰ ৰুদ্ৰহেন প্ৰমোদহেন মানে আমাৰ মন্ত্ৰীবৰ সকলোৰে মানে আমাৰ শেষ হ'ল মানে বাকী অকলে পেলাই জম আৰু হাবিতে লাষ্ট চিন চলি আছে বাকী খৰমান নাচি পেলাই আৰু কাপোৰ কানি সলাব লাগিব আৰু সেয়াই আৰু বাকী জীৱন আৰু ভালতে লাগি আৰু ভাওনা কৰি ইতিমধ্যে আমি খৰমান নাচি আহিলোঁ ৰাইজ ভাওনা শেষ হ'ল আমি এতিয়া ড্ৰেছ সলাওঁ মুখত তেল চেল মাৰি ৰং পেণ্ট জোৱাই আৰু ভাতটো খাই আৰু ঘৰলৈ যাওঁ আৰু 9 তাৰিখে ৰিজাল্ট দিব ৰিজাল্টটো ভাল যদি হয় কিবা এটা পাওঁ ভাল এটা লাগিব আৰু নেপালেও কি আৰু আকৌ ট্ৰাই কৰি থাকিম ভিডিঅ'